নমস্কার, আপনাদের আটাইকে আমার এই আলোচনা অনুষ্ঠানটিলৈ আন্তরিক আদরণি জানাইছো। আজির আলোচনা অনুষ্ঠানটিত আমি একটা অত্যন্ত সরস বিষয় নির্বাচন করেছো। এই বিষয়টি হৈছে বিহুর ক্রমবিকাশ। বিহুর ক্রমবিকাশ বলে কোৱাৰ লগে লগে আসলে দীঘলীয়া সময়ের ইতিহাসের বিষয়ে আসলে আলোচনা করব লাগে, কারণ আপনাদের জানে যে বিহু পথারের গৈ চোতাল পালে, তারপর লাহে লাহে আহি আজি মঞ্চ পালেহি। আর আমি যে সময় এই কথা আলোচনা করে আছো, সেই সময় এটা মঞ্চৰ পৰা বিহু লাহে লাহে আহি আহি আপোনাৰ ঘৰৰ ড্ৰয়িং ৰুমত থকা টিভি ছেটটো সোমাই পৰিছেহি। এতিয়া বহু লোকে বিহু বুলি ক'লে কোনো ঠাইত হোৱা মঞ্চানুষ্ঠান, বিশেষকৈ গীতৰ অনুষ্ঠান বা বিহুৱতীৰ প্ৰতিযোগিতাৰ কথাকে আচলতে বুজি পায়। এয়া হৈছে সময়, আৰু এই সময়ত বিহুৰ ক্ৰমবিকাশৰ বিষয়ে আলোচনা কৰাটো এটা অত্যন্ত প্ৰাসংগিক বিষয় বুলি আমি বিবেচনা কৰিছোঁ। আপোনালোকক জনাবলৈ পাই ভাল পাইছোঁ যে আমাৰ মাজত এই বিষয়ে আলোচনা কৰিবলৈ আসলতে তেখেতেই কৈ যাব, আমি কেবল শুনিহে যাম, কারণ তেখেতে গোটেই জীবন কেবল এই বিষয়তে গবেষণা করেছে, মূলত বিহু, প্রধানত অসমীয়া লোক সংস্কৃতি, অসমীয়া লোক সংস্কৃতির উপাদান ব্যাপক, তার ভিতর বিহুটুক তেখেতে বিশেষভাবে নির্বাচন করেছে। আর অঙ্গাঙ্গীভাবে অসমীয়া লোকসঙ্গীত, লোকসঙ্গীতর যুর উপাদান আছে সেই সমূহতো তেখেতে গবেষণা করেছে। আনহাতে তেখেত অত্যন্ত ব্যস্ত এজন ব্যক্তি, তেখেত এজন বিশিষ্ট শিক্ষাবিদ, মৰাণ মহাবিদ্যালয়ৰ পৰা সৌসিদিনা মাত্র অধ্যক্ষ হিসাবে অবসর গ্রহণ করেছে। এফালে শিক্ষার জীবন আর আনফালে তেখেতর রুচির যেটো দিশ বিহু মূলত সেইটোত লাগি ফুরা, গতিকে সেইজন ব্যক্তিক আমি মনত পাইছো। গোটেই জীবনটো এই কথাটোতে লাগি থকা মানুহজনৰ পৰা আমি যথেষ্ট কথা আজি জানিম, সময় খুব কম। আহক আমি আপোনালোকৰ সৈতে পরিচয় কৰাই দিওঁ আমাৰ আজিৰ মুখ্য আলোচক ডক্টৰ অনিল শইকীয়া ডাঙৰীয়া। নমস্কাৰ, মই শ্রোতাসকলক নমস্কাৰ জনাইছো। যেতিয়াৰ পৰা মানুহে কৃষি কাৰ্য কৰিবলৈ লৈছিলে, কৃষি কাৰ্য যেতিয়াৰ পৰা আৰম্ভ কৰিছিলে তেতিয়াই মানুহে নিশ্চিন্ত আজৰি সময় পালে। আগতো মানুহৰ আজৰি সময় আছিলে, পহু এটা মাৰিছিলে, জীৱ এটা মাৰিছিলে, বা কিবা খাইছিলে আৰু, কেঁচা মঙহ খাইছিলে, কিবা কিবি খাইছিলে, গছৰ ফল মূল খাইছিলে, তাৰপিছতে ক'ৰবাত গেৰগেৰিয়া লাগি শুই আছিলে। এটা শুই থকাৰ পিছত তেওঁ চিন্তা আছিলে যে কালিলৈ কি খাম, আৰু এটা চিন্তা আছিলে যে মোক আক্ৰমণ কৰিব পাৰে দেই জীৱ জন্তুৱে, সেইটো এটা চিন্তা আছিল। যেতিয়া ঘৰতো ধুনীয়াকৈ সাজিব ল'লে, তাৰপিছতে কাপোৰ কানিও ববলৈ ভালকৈ শিকিলে, তাতোতকৈ যে আঘোণমহীয়া যেতিয়া ধানমুঠি ভঁৰালত ৰাখি ল'লে, আৰু মাঘ ফাগুনমহীয়া সেয়া মাটি মাহৰ, মগু মাহৰ খেতি কৰিছেই, তাতে ৰঙালাও টঙলাও সেইবিলাকতো ওপৰ চাঙত থৈ দিছে। সেই এটাইকেইটা হোৱাৰ পিছত তেওঁৰ মনটো একেবাৰে নিশ্চিন্ত হৈ গ'ল, আৰু সেইটো নিশ্চিন্ত আজৰি সময়। তাৰ আগত সৃষ্টি কৰিছিলে, তাৰ আগত সৃষ্টি আছিলে, নথকা নহয়, কিন্তু কৃষি যেতিয়া হৈছে, পানী খেতি কৰিবলৈ লৈছে তেতিয়াৰ পৰা, বা যিকোনো খেতি কৰিবলৈ লৈছে তেতিয়াৰ পৰা, তেতিয়া সেই ফাগুন মাহৰ, মাঘ মাহৰ আকাশখন দেখিলে তেওঁৰ চিন্তা নাই, কিন্তু মাহ আছে, সৰিয়হ আছে, ধান আছে, ৰঙালাও আছে, শুকান কোমোৰা আছে, তেতিয়া আকাশখনলৈ চাই আই কিনো চত মহিয়া বতাহ জাকি মাৰিলে, চাইছে ও গছে বনে সলালে পাত, সেই কথাটো আহিলে, সেই কথাটো আহি গ'ল। মহৰ শিঙৰ পিঠিত উঠা মানুহজনেও নিশ্চিন্ত মনেৰে চিন্তা কৰিলে সেই তেতিয়াৰ পৰা। চিন্তা নাথাকে তেতিয়া, আৰু তেতিয়া সৃষ্টিশীল মনটো গঢ় লয় বুলি কৈছে লীলা গগৈ, কৈছে বহুতে, কৈছে তেতিয়াৰ পৰা আৰম্ভ হৈছে বুলি কৈছে। কৈছে যে 1228 যেতিয়া চুকাফা ইয়ালৈ আহিছিলে, চাউলুং চুকাফা, তেতিয়াও ঢোল বজাই আহিছিলে, মুংডুং চুনখামলৈ আহিছিলে, সোণালী শস্যলৈ দেশলৈ আহিছিলে, মুংডুং চুনখাম তাৰমানে সোণালী শস্যৰ দেশ, তাৰমানে তেতিয়াও ধান ইয়াত শস্য আছিলে, তেনেকৈ থাকিব লাগিব। কিন্তু কৈছে যে চুকাফাই ধান খেতি কৰিবলৈ শিকাইছে, দুয়োটাই সত্য, মুংডুং চাং চুনখামো সত্য, আৰু ঢোললৈ যদি আহিছে সেইটোও সত্য, সেইখিনি কথা কৈছোঁ। আকৌ চীনদেশতো এটা বিহু আছে বুলি কৈছে, চেং নাং বিহু, নাং মানে নাৰী, নাং নাং জাং নাং শব্দৰ পৰা জেং বিহু হৈছে, নাৰী বিহু হৈছে, গতিকে সেই শব্দবোৰ তেনেকৈও আহিব পাৰে।
মই ইমানখিনি কথাই কৈছোঁ, এইটো 1000 বছৰ লাগিব পাৰে, 5000 বছৰ হ'ব পাৰে, 10000 হ'ব পাৰে, কিন্তু এই কথাটো তেনেকুৱা চন্দ্ৰাই ক'ব নোৱাৰি। আমাৰ হাতত যিহেতু সময় খুব কম, এই কম সময়ৰ ভিতৰত আমি বিহুৰ ক্ৰম বিকাশৰ আটাইকেইটা স্তৰ আচলতে সামৰিছোঁ। হয় হয় হয়। আপুনি যিহেতু সুদীৰ্ঘকাল ধৰি এই কামটোত লাগি আছে। হয়। প্ৰথমতে পথাৰত বিহু কৰিছিলে। পথাৰত মানে কেতিয়া? যে ফাগুন মাহত, চ'ত মাহত পথাৰত। ক'ত? জুৰীয়া গছৰ তলত। গছ পথাৰবিলাকলৈ আপুনি যদি গৈছে দেখিব, তাৰ মাজত ঢিপে কথাহঁত থাকে। গাঁৱৰ ৰাইজে গ্ৰাম্য জনসাধাৰণে কৰিছিলে, লৈছিলে, তাতে গছ দুজোপা ৰুইছিলে, কেলৈ জানেনে? সেইখিনিতে ছাঁ পৰিব, পথাৰলৈ নিয়া জা জলপান খাব, এইটো বহুত ধুনীয়া ধুনীয়া তেনেকুৱা আছে। তাতে কৈছে যে বেলি মাৰে গ'লে ইৰুচি সিৰুচি, ঘিলা মাৰে গ'লে ফাকত, তোমাৰে আমাৰে কথা মাৰে গ'লে জুৰীয়া আহঁতৰ তলত বা জুৰীয়া জামুকৰ তলত, জুৰীয়া গছৰ তলত গছ ৰুইছিলে তেতিয়া মানে মানুহে সেই গছৰ তলত ৰুইছিলে। আৰু অৰণ্যৰ কাষত হৈছিলে, অৰণ্যত তেতিয়াৰ দিনত আপুনি আজি 500-1000 বছৰলৈ যাব নালাগে, আজি 100 বছৰ আগতেই কাৰ্চেণ্টেল নাছিলে। সৌ সিদিনাখন 1901 চনত ডিগবৈ দিগ ব্ৰিটিছসকল অহাৰ পিছত এইটো এইটো হৈছে। আগতে ইলেক্ট্ৰিচিটি নাই, কেৰাচিনডেল নাই, ৰাতি হ'লেতো গণ্ডগোল আৰু, ফেউ ফেউ ফেউৰাইবি নালে এই কথাটো। গতিকে ৰাতি হাবিৰ মাজত বিহু কৰিলে খাব বাঘে ভালুকে খাব, গতিকে হাবিৰ কাণত কাষত কৰিছিলে বা ওচৰে পাজৰে কৰিছিলে। হয়, গছ তলৰ তাৰপিছতে অৰণ্যৰ কাষত হৈছিলে। আৰু তেতিয়া ডেকাই ডেকাভাৱে বিহু কৰিছিলে আৰু গাভৰুৱেও বিহু কৰিছে বুলি কৈছে। কোনো কোনো মই বয়োজ্যেষ্ঠ মানুহ কৈছোঁ যে গাভৰুৱে বিহু ক'ত কৰিছিলে, বোলে ঘৰতে কৰে, মাৰল ঘৰত কৰে, ইয়াত কৰে, এনেকুৱা ধৰণে কৰে। মোক ভুৱন চুটিয়াই গৈছিলে বিশ্বনাথ চাৰিআলিত, তেখেতে 1930 চনৰ কথা কৈছিলে, বাৰু সেইটো বেলেগ কথা। আৰু এই যে চতুৰ গোটেই মাহটো বিহু কৰিছিলে, ধুনীয়া ধুনীয়া বিহু কৰিছিলে, ৰাতি বিৰাতি বিহু কৰিছিলে, ৰাতি পৰে পৰে ফেঁচাই কুৰুলিয়াই আমাৰ বিহুৰ ভাঙোতা নাই বুলি কৈছিলে। সেইখিনি কথা কৈছিলোঁ, ৰাতি বিহু কৰিছিলে। কৰি তাৰপিছতে কি হ'ল যে চ'ত মাহটো যেতিয়া শেষ হৈ গ'ল, যে কাইলৈ পৰা আৰু নকৰোঁ আৰু খেতিপথাৰলৈ যাব লাগে, বাটে বাটে গাঁৱৰ বাটে বাটে চবেই দেখক বুলি কি কৰিছিলে, খেতি বিহু কৰি গৈছিলে। তেতিয়াই কি হ'ল, কোনো কোনো ধনী মানুহে, আধ্যন্ত মানুহে ক'লে যে এই আমাৰ চোতালত অলপ কৰি যোৱা, জা জলপান খোৱা, তাতো ধুনীয়াকৈ কৰিবলৈ আৰম্ভ কৰিলে। কিন্তু যেতিয়া তাত কিন্তু লিলিমাই চেনিমাই প্ৰেম প্ৰীতি ৰাতি সেইবিলাক ক'ব নোৱাৰে, বেটেৰীৰ সৰিয়হ ঢেঁকীয়ে চেপিলে, পেৰ পেৰ কৰি ওলালে তেল, ৰাতি দুপৰলৈ তোমাৰে আমাৰে পিৰিটি নিচিগিল মেল, সেইটো গাব নোৱাৰে নহয় এতিয়া। গতিকে গৃহস্থৰ চোতালত ধুনীয়া ধুনীয়াকৈ গাবলৈ ল'লে। আৰু গৃহস্থৰ চোতালত কি গাব এতিয়া, আপুনি জানে যে আমাৰ কিছুমান কাহিনী গীত আছে, মণি কোঁৱৰৰ গীত আছে, ফুল কোঁৱৰৰ গীত আছে, জনা গাভৰুৰ গীত আছে, পগলা পৰৱৰ্তীৰ গীত আছে, এইবোৰ বহুত পুৰণা। পগলা পৰৱৰ্তীৰ গীত অৱশ্যে কিছুমান এতিয়া যদি আপুনি মণি কোঁৱৰৰ গীত পুৰণা মানে, কিন্তু আহোম ৰজাৰ দিনৰ গীত দিয়ে এইটো, কেনেকে আনকালে প্ৰতি ঘোঁৰা চেকুৰাই চহৰৰ চুৰমেৰ ঘূৰে, চহৰ হ'ল আজি কালে প্ৰতি ঘোঁৰা চেকুৰাই বৰবৰুৱাৰ পদূলিৰ মুখে, সেইটো মণিকোঁৱৰৰ গীতত আছে। তাৰমানে বৰবৰুৱাৰ যদি কথাটো আহিলে আহোম ৰাজত্বৰ কালত, গৱেষণাবোৰ তেনেকেই হয়। বাৰু মই কৈ আছোঁ যে গৃহস্থৰ চোতাললৈ যোৱাৰ লগে লগে তেতিয়া কি কৰিলে, এইখিনি গাবলৈ আৰম্ভ কৰিলে। পগলা পাৰ্বতীৰ গীতটো কোনটো? সেই যে তেতেলি তলতে কৰো তাতে পাতি পাহৰি আহিলোঁ, কুচি কুচিৰে লগতে পগলাই কিলাব যাম এই ঘৰলৈ গুচি, বোলে আই যদি ঘৰলৈ যাওঁ বাটত আগবাঢ়ি ধৰিম, বোলে আগবাঢ়ি ধৰিলে মই হাবিত সোমাম, বোলে হাবিত সোমালে তোক জুই জ্বলাই দিম, বোলে মই ধোঁৱাত উৰিম, বোলে তোক টানি আনিম, বোলে মই বিলত পৰিম, তোক ধৰিম খেলুগৈ, বোলে মই তোক মানে ডাকিম ইয়াতে, বোলে মই চুন লগাই গুচাম, বোলে চুন লগাই গুচাবি তোক, বোলে ইত্যাদি আৰু সৰিয়হ দীঘলীয়া গীত আৰু। কিন্তু সেইটো গাইছিলে কেনেকৈ, মোক শুনাইছে আমাৰ পহুচোৱাৰ বাইদেউ, পোহাৰী বাইদেউ এইবিলাক গীত গাই শুনাইছে, কেনেকুৱা বোলে এইটো গীত এনেকুৱা শুধৰাইছিলোঁ, তেতেলিৰ তলতে কৰো তাতে বাতি পাহৰি আহিলো কুচি, কুচিৰে লগতে পগলাই কিলাব জামে আই ঘৰলৈ গুচি, ঐ পগলা জামে আই ঘৰলৈ গুচি। তেতিয়া শিৱই কৈছে
আইরে ঘরলৈ যাও তই পার্বতী বাততা গেভেটি ধরিম তোক পার্বতী বাততা গেভেটি ধরিম পার্বতী কইছে বাততা গেভেটি ধর তই পগলা হাবিত লরে মারি সোমামুই পগলা হাবিত লরে মারি সোমাম এইটো কেইবাজনী ছোৱালী হয় হয় এফালে এফালে সদাশিৱ পোচাক পিন্ধি হয় এইবোৰ নাটক কৰে সৰু সৰু হেৰিয়াত গাঁৱত বাৰু তেতিয়া কিন্তু বিহুত এইটো বেলেগ ধৰণে গালে কি বুলি গালে তেতেলিৰ তলতে কৰো তাতে বাতি পাহৰি আহিলো কুচি ঐ গোবিন্দাই ৰাম নিগালে আৰু গোবিন্দাই ৰামটো কেতিয়া গালে সেইখিনি কথা মই আপোনালোকক ক'ম মহিলাক মানে কি তেতিয়া দিয়া নাছিলে আমি বেছি দূৰলৈ যাবই নালাগে জয়মতী কোঁৱৰে আইদেউ খন্তিকৰ কি হ'ল সিদিনাখনৰ কথা তাৰমানে পুৰুষে ভাওনা কৰিবলৈ মহিলা পুৰুষেই কৰে আৰু মই নিদিছিলে নেকি এই কথাটো নকওঁ তেতিয়া বিহুলৈ পুৰুষেই কৰে কিন্তু নাৰী ৰৈ থকা নাছিলে তহঁতে কৰিবি নেকি এই আমিয়ে কৰিম বিহুৰ গোটেই পাঁচটা কাম মহিলাই কৰে ঘৰ দুৱাৰ ধুনীয়াকৈ চফা কৰে পিঠা পনা পুৰে কাপোৰ কানি বয় তাৰ বিহুত জলপান চলপানৰ কাৰণে গাখীৰ চাখীৰ কৰা এইখিনি গোটেইখিনি গোটেইখিনি বিহুৱান বৰাৰ পৰা এইখিনি গাঁৱৰ বালি বৰাৰ পৰা সেইখিনি সেইখিনি পাঁচটা কাম ধুনীয়াকৈ কৰে পাঁচটা কাম দেই মহিলাই কৰে তাতে নাৰীয়ে কিন্তু বিহু নামৰ বহুত ৰচনা কৰিছে ঢেৰ বিহু নাম ৰচনা আছে যাম কিন্তু চোতালৰে তেতিয়া গৈছে বুলি কৈছে কিন্তু আৰু এটা তত্ত্ব আছে চোতাললৈ যোৱাৰ কথাটো ষোল্লশ ছয়ানব্বৈৰ পৰা সোতৰশ চৈধ্যলৈ এইটো ৰুদ্ৰসিংহ ৰাজত্বকাল এই ৰুদ্ৰসিংহই বিহুক মান্যতা প্ৰদান কৰিছে বুলি কৈছে বিহুক পৃষ্ঠপোষকতা প্ৰকাশ কৰিছে তেতিয়া ৰংঘৰৰ বাকৰিলে ৰুদ্ৰসিংহই বিহু মাতিছিলে ৰংঘৰটো তেতিয়া ইটাৰে সজাইছে ৰংঘৰৰ বাকৰিলে বিহু মাতিলে মাতিলে মতাই নহয় তাত ক'লে যে ভালকৈ নাচিব লাগিব যি ভাল হ'ব তেওঁক আমি পুৰস্কাৰ কৰিম ভাল নাচোৱা নাচনীজনক পুৰস্কাৰ বিহুৱাজনক পুৰস্কাৰ তেতিয়া আৰু আৰু শেষত কি হ'ল যে ইয়াত ইমান সুন্দৰকৈ বিহু কৰিলে ৰজাৰ ঘৰত বিহু গাবলৈ মাতিলে দা ডাঙৰীয়াৰ ঘৰত বিহু গাবলৈ মাতিলে তেতিয়া গ্ৰাম্য জনসাধাৰণে ভাবিলে যে ৰজাৰ ঘৰত যেতিয়া গালোৱেই ইয়াৰ ঘৰত যেতিয়া গালোৱেই তেতিয়াহ'লে আমি গাঁৱত কিয় নেগাওঁ গতিকে গাঁৱৰ মুখীয়ালজনৰ ঘৰৰ পৰা গাবলৈ আৰম্ভ কৰিলে গাঁওবুঢ়াৰ ঘৰৰ পৰা গাবলৈ আৰম্ভ কৰিলে হুঁচৰিয়ে হাওঁ গাঁওবুঢ়াৰ ঘৰতে হুঁচৰি গাওঁ গাবলৈ আৰম্ভ কৰিলে তেতিয়া তাৰপিছত যি গাঁওবুঢ়াৰ ঘৰৰ পৰা গোটেই মানুহখিনি গাবলৈ এই দুটা ধৰণৰ তত্ত্বৰ পৰা হুঁচৰি হৈছে বুলি কৈছে কৈছে ইয়াৰ মাজতে এটা স্তৰ আছে সেই স্তৰটো হৈছে শংকৰদেৱ বৈষ্ণৱ জন্ম চৈধ্যশ ঊনৈছশ ঊনপঞ্চাছত শ্ৰীমন্ত শংকৰদেৱে জন্ম হৈছিলে পোন্ধৰশ ঊনসত্তৰলৈকে আছিলে যাম এতিয়া এইটো মই সোতৰশ কথা মই কলো ষোল্লশ ছয়ানব্বৈৰ কথা কলো তাৰ আগতে চৈধ্যশ ঊনপঞ্চাছৰ কথাটো কৈ লওঁ তাৰ আগতে আৰু এটা কথা কৈ লওঁ পোন্ধৰশ তেইছ চনৰ কথা কৈ লওঁ অসম বুৰঞ্জীত প্ৰথমবাৰৰ কাৰণে বিহুৰ কথা উল্লেখ আছে তাৰ আগতে যদি ক'ৰবাত আছে মই আপোনালোকৰ পৰা বিচাৰিছোঁ মই পোৱা নাই মই দিলে ভাল পাম কেনেকৈ আছে যে ৰজা চুহুংমুং আৰু চুতীয়া ৰজা নীতিপাল আহোম ৰজা চুহুংমুঙৰ লগত যুদ্ধ হৈছে চন্দনগিৰি পৰ্বতত সাত বহাগৰ দিনা সাধনীয়ে চন্দনগিৰিৰ পৰা জঁপিয়াই আত্ম নহয় সন্মান ৰক্ষা কৰিছে সেইকাৰণে সতী তেওঁ সেইবিলাক মই বেলেগ এটা কথা ক'ব খোজোঁ কথাটো যে আহোমসকলে দেখিলে যে ঘটুৱাব পৰা নাই চুতীয়া ৰজাক বিভিন্ন কাৰণত গতিকে এটা দলক চাৰিফালৰ আকৌ কৈছে যে ঢোল লৈ যা ঢোল বজাই বজাই চুতীয়াসকল বিহুত খুব মতলীয়া হৈ থাকে এই যে বিহু শব্দটো আৰু ঢোল বজাই বজাই যেতিয়া গ'ল তেতিয়া চুতীয়াসকলে একদম উৰুলিকৃত হৈ গ'ল যা বিহু চেচ গতিকে ঢোল বজা আৰু ঢোল বজাই বিহু কৰি থাকোঁতে এফালৰ পৰা মহতীয়াই নীতিপালক হত্যা কৰিলে সাধনি ক'লা তুমি আত্মসমৰ্পণ কৰা নকৰিলা আত্মসমৰ্পণ সাত বহাগৰ দিনাখন
সেইকাৰণে সাধনি হয় বিহুতে হ'ল ঘটনাটো মই এই কথাটো এইকাৰণেই কৈছোঁ যে সম্বৰঞ্জিত এই বিহুৰ শব্দটো উল্লেখ আছে সেইটো 1523 আৰু শংকৰদেৱ 1449 জন্ম হৈ মাজুলীৰ দহাকুঠিত কিছুদিন আছিলে মাজুলীত থকা মানে আমাৰ উজনি অসম পাই গ'ল তেতিয়া কি হ'ল যে দেখিলে যে দুটা এটা শব্দত হুঁচৰিয়ে হাওঁ দুই ঘৰৰ মাজতে হুঁচৰি গাওঁ ঐ ফুল ৰমক বিজুলীৰ চমক এনেকুৱা ধৰণৰ সৰু সৰু কাঞ্চন ভানিমতী গা কৰে ৰমক জমক এনেকুৱা দুটা এটা শব্দত বিহু গাই আছে এ গামোচা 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 ও এ মূৰতে গামোচা গামোচা ও দুটা শব্দ গামোচা আৰু মূৰতে গুৰুজনে দেখিলোঁ যে এনেকুৱা অজস্ৰ বিহু নাম মই পাছত আপোনাক বিহু নামৰ অধ্যায়ত ক'ম অ তাত দুটা বেছি শব্দ মনত ৰাখিব নোৱাৰে 1500 কথা স্কুল কলেজ নাই এইটো 1400-1500 কথা তেতিয়া গুৰুজনে দেখিলে যে দুটা তিনিটা শব্দত কৰা যাব তাত দুটা শব্দ চাওক হৰি আৰু ৰাম দুটা শব্দত কি এটা ধুনীয়া নাম অ হৰি ৰাম অ হৰি ৰাম ৰাম ঢোল বাজে যে টাক টাক দি গেনে টাক টাক দি গেনে টাক টাক দি গেনে সেইটোকে বজাবা হা ক'ত ভাওনাত টাক টাক ঢেই দাওঁ টাক টাক ঢেই দাওঁ টুলু টুলু ডুন টু টু টাক ডুন ডুন টুন টুলু ডুন টু টু সেইটোকে বজাওঁ টাটা টাওঁ ধনাক ঝনাক জিনি ঝেই টাস্তনে ঝন ঝনাক জিনি ঝেই মন কৰিছেনে এই ডেই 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 টাক ডেই ডেই টাক ডেই ডেই টাক টি টাক টি টাক সেইটো ঢোলত বজাই আছিলে কেনেকৈ জানে ঝেন কি ঝেনাক গিনি কিটি গেনাক গিনি কিটি গেনাক গিনি কিটি গেনাক কিটি টাক তোমালোকে যে নাচনি নচুৱাইছা হে কৃষ্ণ নাচিব কি কৈছিলে গেন ত্ৰিগেন টাক ৰিগেন টাক ৰিগেন নিতা কুলত দেখিতে তাকিতে তাকিতে ঠেনাং দেখিতে তাকিতে তাকিতে ঠেনাং গেন ত্ৰিগেন টাক ৰিগেন টাক ৰিগেন নিতাক মন কৈছেনে এই যে তেওঁলোকে যে গাই আছিলে কি গাইছিলে এই যে কৰি আছিলে যে এই যে কৰি আছিলে যে এই ঐ ফুল ৰমক ভৰিটো চাওক এই বিজুলীৰ চমক মন কৰিছিলে নে এই যে গাই আছে যে ঐ ফুল ৰমক বিজুলীৰ চমক ভাওনা তষ্টাও ঝিন ঝিন তাক গিনি যেই তষ্টাও ঝিন ঝিন তাক গিনি এই পৰচালনা তেনেকুৱা হ'ল তেতিয়া ভাবিলো আহা এইবোৰ দেখোন আমাৰ বস্তু গ'ল এনেকে ভাবিবৰ স্থল আছে হয়তো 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 সেইকাৰণে কি কৰিলে অ গোবিন্দ কৃষ্ণ ৰাম নাৰায়ণ হৰি জয় বুলি বিহুত গাই দিলে আৰু কি কৰিলে কৃষ্ণাই মূৰৰে বকুল ফুলে পাহি নিয়ৰ পৰাই মুকলি হ'ল আৰু কি কৰিলে ভাল বোলে নম নম নাৰায়ণ প্ৰসন্ন হৈ গৈ হৈ গৈ গৈ মায়ে গমনি যেন আপোনাৰ মহিমা আপুনি মেকট কৰি জয় কৰা আগতে আশীৰ্বাদ কেনেকে দিছিলে এটা বাটিত নহৰু এটা বাটিত পনৰ এটা বাটিত কলে থাক মন কৰিছেনে লাই মাজে মাজে বুলি কৈছিলে সেইখিনি কথা আহিলে আৰু কি আহিলে বিহুততো এইবোৰ ভগৱান ভগৱান নাই আই সৰস্বতী লং ফুল বকুলি তোমালৈ মানি যাওঁ মাহে পৰমানে দি তোমালৈ মানি যাওঁ শুকুলা ছাগলী মানে গেছেক মাহে পৰমানে দি শংকৰদেৱ যেতিয়া আহিলে সেইটো নিয়ম আছিলে শংকৰদেৱ যেতিয়া আহিলে তেতিয়া দেখিলে যে আ এইটোতো ভগৱানটো আহি গ'ল ডেঞ্জাৰাছ বস্তু আহি গ'ল গতিকে ভগৱানক বিহুলৈ আনিব লাগিব কিন্তু এক নম্বৰত নহয় দুই নম্বৰতহে আই সৰস্বতী প্ৰথমে প্ৰণামো আই সৰস্বতী দ্বিতীয় প্ৰণামো হৰি চক এতিয়া এনেকৈ কৰিব পাৰিলেনে প্ৰথমে প্ৰণামো প্ৰভু ভগৱন্ত দ্বিতীয় সৰস্বতী নাই কোৱা কিন্তু পাছলৈ কি হ'লগৈ নহয় ভগৱানটো আহিলেই আৰু দেখোন সেইকাৰণে কি কৰিলে হে কৃষ্ণ স্বামী অ কৰিছোঁ মিনতি অ পাতি আমি বিহুৰে খেলা হে কৃষ্ণ স্বামী প্ৰথমতে অ পাতি আমি বিহুৰে খেলা ৰাখিবা সংকটৰ বেলা এইটো কথা কৈছে বাৰু বৰমাই চৰ্জাৰ নাম নাম বুলি কৈছে এই শংকৰদেৱ আহিলত এই প্ৰভাৱখিনি আহি গ'ল বৈষ্ণৱ সংস্কৃতিৰ ধাৰা এটা বিহুলৈ সোমাই গ'ল সোমাই গ'ল সেইটো এতিয়া ৰুদ্ৰসিংহৰ কথাটো ক'লোঁ যেতিয়া ৰুদ্ৰসিংহ আহিলে মই কৰ্মবিকাশটো কৈছোঁ তেচক তাত কিন্তু নতুন নতুন বিহু নাম আহি গ'ল কি আহিলে স্বৰ্গদেউ ওলালে বাট চৰাদেউ মুখলৈ দুলিয়াই পাতিলে দোলা তাৰপিছতে স্বৰ্গদেউৰ কাৰণে কৈছে মই মতি দেহি দেহি স্বৰ্গদেউ ওলালে হাই হালি জালি মৰমত
আৰু ভয় কৰিছে, কৈছে কি কৈছে, এহে দেউতা ঈশ্বৰৈ নামত নধৰিবা, এদায়েহে দেউতা ঈশ্বৰৈ পদত নধৰিবা, এদায়ে দেউতা ঈশ্বৰৈ আমাৰ চিঙিলিয়া মন। গৃহস্থৰ ঘৰত গাবলৈ যাওঁতেও হয়তো এনেকৈ আছিলে, হয়তো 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 শব্দটো আছিলে, মই দেখা নাই, মোৰ জন্ম সিদিনাই হৈছে। পোৱালেহি আৰু সেইটোৱে নহয়, ৰাইজক মান্যতা প্ৰদান কৰিলে আৰু ৰজাই আঁঠু ল'লে ৰাইজৰ ওচৰত। আপুনি জানে যে ৰাঘৱ মৰাণক ক'লে যে কুৰংগ নয়নে যে কাটিছিলে পিছফালৰ পৰা, ৰাইজখনে যে সেৱা কৰা কুৰংগ নয়নে, সেয়া বুৰঞ্জী বেলেগ কথা, বিহু বিহু ফাটকাই যাব, আৰু ৰাঘৱ মৰাণে সেৱা কৰে, কাটিলে ৰাঘৱ মৰাণে আকৌ নতুনকৈ আহোম ৰাজ্য প্ৰতিষ্ঠা কৰিলে, সেয়া বেলেগ সেৱা কৰিছিলে, ৰাইজক সেৱা কৰিছিলে কম কথা। তাৰপিছতে ব্ৰিটিছ আহিলে, ব্ৰিটিছ আহি গ'ল, ব্ৰিটিছ অহাৰ পৰিৱৰ্তনৰ কথা, কৰ্মবিকাশটো তেতিয়া বিহুটো এনেকৈ চলি আছে, মান আহিলে 1817-1821 এইখিনি মান আহিলে, 1826-ত যেতিয়া ব্ৰিটিছ আহিলে, অহাৰ লগে লগে আমাৰ সাংঘাতিক তিনিটা পৰিৱৰ্তন হ'ল চিন্তা। এক হ'ল যে আমাৰ আমাৰ যিখন কৃষিজীৱী সমাজ আছিল, তাৰ আগলৈকে ক'তো চাকৰি তাকৰি নাই কিন্তু দেই, আপুনি যে চাকৰি কৰিছে, মই চাকৰি কৰিছোঁ, তেতিয়া চাকৰি তাকৰি নাই কিন্তু, তেতিয়া স্কুল চিস্কুলো নাই, ক'ৰবাত টোল আছিলে বেলেগ কথা, শংকৰদেৱে মানে টোলত পঢ়িবলৈ গৈছিলে বেলেগ কথা, টোল আছিলে, তেতিয়া স্কুল চিস্কুল নাই, তেতিয়া চব মানুহ পণ্ডিত, যিমান পণ্ডিত আছিলে, যিমান বুদ্ধিমান মানুহ আছিলে, সেই গোটেইখিনিয়ে কি কৰিছিলে, হয় কাহিনী ৰচনা কৰিছিলে, নহয় বিহুনাম ৰচনা কৰিছিলে, নহয় ফকৰা যোজনা ৰচনা কৰিলে, স্কুল নাই কলেজ নাই কি হ'ব, আজি হোমেন বৰগোহাঁই যদি তেতিয়া জন্ম হ'লহেঁতেন, ভাল ভাল বিহুনামকেইটা, ভাল ভাল কাহিনীকেইটা হোমেন বৰগোহাঁই, হীৰেণ গোহাঁই ৰচনা কৰিলেহেঁতেন, ভাল ভাল মানে বিহুনামকেইটা আমাৰ যদি অনুৰাধা তেতিয়া জন্ম হ'লহেঁতেন, ধৰক কথাটো কৈছোঁ, তেখেতসকলে শুনিছে যদি মোক ভালেই পাব বুলি ভাবিছোঁ বাৰু। তেতিয়া সেই তেখেতসকলে ৰচনা কৰিছিলে, আৰু 1826 চন অহাৰ লগে লগে কিন্তু আহি গ'ল কি, যে তেল কোম্পানী আহিলে, গেছ কোম্পানী আহিলে, ৰেল কোম্পানী আহিলে, কোৰ্ট আহিলে, কাছাৰী আহিলে, স্কুল আহিলে, কলেজ আহিলে, এক সেইখনে আহিলে, 2 নম্বৰ এখন চাকৰি সমাজ সৃষ্টি হ'ল, 3 নম্বৰটো কি জানেনে, মঞ্চত আহিলে, ই 1885-ত 52 নম্বৰ মঞ্চ হৈছিলে বোধহয়, 1885-ত 1826-ত আহিছিলে হেৰি, আৰু 1898-ত এইখন ৰামনৱমী নাটকখন লিখিছিলে, নাটকখন লিখিছিলে 1898-ত। আচ্ছা এই যে মঞ্চটো যে আহিলে, এই তিনিটা ডাঙৰ বস্তু দি দিলে, স্কুল কলেজ হোৱাৰ লগে লগে ল'ৰা ছোৱালীবিলাক পঢ়িবলৈ গ'ল, চাকৰি বাগানত চাকৰি নাপায় দুখেই কৰিছে, এই নাখাওঁ কওঁ যা, বাগিচাৰ চাকৰি নালাগে, লাহৰি নালাগে, তলবৰ ধন, ঘৰতে থাকিবা, বনবাৰী কৰিবা, পঢ়িবা ৰামায়ণ ভাগৱত, এইটো এইটো হ'ল। আৰু ব্ৰিটিছ অহাৰ লগে লগে কি হ'ল চাওক, ই যে স্কুল কলেজ হ'ল, আমি যে কৈছিলোঁ যে ৰাতি ৰাতি বিহু হৈ আছিলে, এতিয়া মোৰ ছোৱালীজনী, মোৰ ল'ৰাটো ডক্টৰ পঢ়িব, হাকিম হ'ব, মুঞ্চিব হ'ব, ইঞ্জিনিয়াৰ হ'ব, হ'ব মানে 1900-কিমান চনত 3 চনত নে কেতিয়া বেৰীঘাট মেডিকেল কলেজো হৈছিলে, 1901 চনত কটন কলেজ হৈছিলে, এইবোৰ পঢ়িব আৰু ল'ৰা ছোৱালী, পঢ়িব লাগে, পঢ়া শুনা কৰিব লাগে, স্কুল LP স্কুল পাতিবলৈ ধৰিলে, এই পঢ় পঢ় নপঢ়িলে কি খাবি, তেতিয়া ৰাতি ৰাতি ছোৱালীবোৰক ল'ৰাবোৰক আৰু বিহু কৰিবলৈ নাযাওঁ। গতিকে 1826-1947 এই সময়ছোৱাত 150 মান বছৰ হ'ব, 150 বছৰত আমাৰ ৰাতি বিহুটো যিটো আছিলে নাইকিয়া হৈ গ'ল। 1961 চনত লীলা গগৈ লিখিছে যে শিৱসাগৰ জিলাৰ প্ৰায় 40 বছৰৰ আগলৈকে আছিলে, 60-40 গ'লে 1920 চনমানলৈকে আছিলে, তাৰ নাইকিয়া হ'ল। এতিয়া মৰাণসকলে ৰাতি বিহু কৰি আছে, সেইটো বেলেগ কথা, সেইটো বেলেগ কথা, তেতিয়া পণ্ডিনেছলি কৈছে, স্কুল কলেজ একো নাছিলে, কি কৰিবি, ঠিক আমাৰ আজি এই কথাবোৰ আৰম্ভণিতে এটা খুব খুব ধুনীয়া সুন্দৰ শব্দ আপুনি ব্যৱহাৰ কৰিছিল, নিশ্চিন্ত আজৰি, নিশ্চিন্ত লাহে লাহে কমি আহিলে, কমি আহিলে, এই আজৰি নাই এতিয়া, এতিয়া স্কুল হ'ল, তেতিয়া ব্ৰিটিছ অহাৰ লগে লগে মঞ্চটো যে আহিলে, প্ৰথম কথাটো চাকৰিজীৱী সমাজখন হ'ল, চাকৰিজীৱী সমাজখনৰ এটা ইলাইট ছেকশ্যন হ'ল, তেতিয়া তাৰে কিছুমানে কিন্তু বিহুক নিন্দা কৰিবলৈ আৰম্ভ কৰিলে, কি কি কৰিলে সেইবোৰ দৰকাৰ নাই, কিন্তু লক্ষ্মীনাথ বেজবৰুৱা, ৰজনীকান্ত বৰদলৈ একদম ক'লে বাপতি সাৱন বুলি কৈছে, লক্ষ্মীনাথ বহু মান্যতা প্ৰদান কৰিছে বাৰু। এটা কথালৈ খুব মানে সাধাৰণতে এটা খেলি মেলি দেখা যায় বা বিভ্ৰান্তি এটা আছে যে আচলতে প্ৰথম মঞ্চ বিহু আৰম্ভণিটো ক'ত হৈছিলে, গোলাঘাটৰ বেটিয়ানীত 1931 চনত, তাৰপিছত 1935 চনত দেৰগাঁৱৰ বৰ দেৰগাঁৱত হৈছিলে,
তাতে কেতেকী বুলি এখন আলোচনী আছিলে, ভোলা হাজৰিকা সভাপতি আছিলে, 1941 চন সেৱাগৰ আছিলে, পৰাগধৰ চলিহা আৰু মহেশ্বৰ নেওগ আছিলে সম্পাদক, বিয়োগী কবি ৰঘুনাথ চৌধুৰী আছিলে মুকলি সভাৰ সভাপতি। 1948 চনত কৈছে ডিব্ৰুগড়ত লক্ষ্মীনাথ জ্যোতিপ্ৰসাদ আগৰৱালা ডিঙতো হৈছে বুলি কৈছে। 1952 চনত যেতিয়া ইয়াত শিৱসাগৰ লতাশিলত হ'ল, গুৱাহাটীৰ লতাশিলত যেতিয়া হ'ল, মই শিৱসাগৰ যে শিৱসাগৰত আহি থাকে, তেতিয়া ৰাধা গোবিন্দ বৰুৱাই এই এনেধৰণে পাতিলে এই বস্তুটো ইমান সুন্দৰকৈ, ইমান ধুনীয়াকৈ, তেতিয়া গোটেই অসমে জানিলে যে লতাশিলৰ বিহুৱেই প্ৰথম মঞ্চৰ বিহু। আৰু আমিও কওঁ যে হয় যে তেতিয়াৰ পৰাহে কিন্তু মঞ্চৰ বিহু, আগতে হৈছিলে কোনেও গম পোৱা নাছিলে। এই যে মই কেতেকী নামৰ আলোচনীখনৰ কথা কৈছোঁ, সেইখন তেতিয়া ওলোৱা নহয়, এতিয়া আজি কেইবছৰমানৰ আগত ওলোৱা কেতেকী আলোচনীত এই ভোলা হাজৰিকা কথাখিনি লিখিছে, উল্লেখ আছে, সেইখিনি কথা কৈছোঁ। মঞ্চ বিহুটো ব্ৰিটিছ অহাৰ কাৰণে আহিলে, তেনেকৈ যেনেকৈ স্বৰ্গদেউ অহাৰ কাৰণে স্বৰ্গদেউ ওলালে, বাটচৰ মুখলি দুলিয়াই পাতিলে দোলা, তেনেকৈ ব্ৰিটিছ অহাৰ কাৰণে বেলেগ বেলেগ ধৰণৰ বিহু নাম ৰচনা হ'ল। দিখৌত গুমগুমাই কোম্পানীৰ জাহাজে, ঢেঁকী গুমগুমাই থোৰা, মনে কুটিকতাই দেহে ৰমে ৰমাই তোমাক দেখিবৰ পৰা, ৰেলৰ আলি দুবৰি বনে ঐ লাহৰি, ৰেলৰ আলি দুবৰি বন, হাড়ক মাটি কৰি তেজক পানী কৰি তোমাৰ, আকৌ ৰেলৰ আলিটো আগতে আছিলে কোম্পানীৰ চাকৰি কৈছে। এই চিচি মুখৰ ফালে কি ক'লে জানে, দিখৌত গুমগুমাই গুমগুমাই আহিলে কোম্পানীৰ বা জাহাজ হৈ চিচি মুখত ভাঙিলে চিচা চিচা, সেইটো অনুপ্ৰাগ চন্দ প্ৰথমে প্ৰণামো প প কলীয়া বৰতে মলীয়া পথাৰত অলীয়া মতামো, এই সুন্দৰকৈ মিলাইছিলে এইখিনি। হাতী হেৰুৱালোঁ লিহিৰি বনতে, এইখিনি ধুনীয়া ধুনীয়া কথা মই কৈ আছিলোঁ, কৈছিলোঁ যে কোম্পানী যা চিচিমুখত ভাঙিলে চিচা, তোমাৰে আমাৰে জল্পনা কল্পনা বাপেৰে কৰিলে মিছা, বিহু নামটো সেই দুয়োটাৰ প্ৰেম মিলন আৰু বিৰহটো থাকিব লাগিব। প্ৰথমটো এটা প্ৰকৃতিৰ উপমা বা সমসাময়িক কালৰ এটা ঘটনা বা এটা ব্যঞ্জনা, দ্বিতীয়টো কিন্তু তোমাৰ মাজত থকা লিলিমাইটো, বোকাৰে গৰৈ মাছ বোকাতে ঘূৰিলে ওপৰত ৰুলে বক, সেইখিনিলৈকে ঠিকেই আছিলে, বোকাৰ গৰৈ মাছটো বোকাত ঘূৰি আছে, ওপৰত চৰাই এটা উৰি আছে, কিন্তু বোকাৰে গৰৈ মাছ বোকাতে ঘূৰিলে মনৰ কথাষাৰ মনতে থাকিলে ক'বলৈ নাপালোঁ, লগ খেলি মেলিলোঁ তাতেই, লিলিমাইটো তাতেই, গতিকে সেইটো বিহু নামৰ বৈশিষ্ট্য। সেইটো কথা আমি পাছত পাতিম। ভাল লাগে সেইখিনি, সেইখিনি সংগ্ৰহ কৰিছে কেনেকৈ, আৰু জানে জাতি এটাই জানে কাক গৰ্জন কৰিব লাগে, কাক বৰ্জন কৰিব লাগে, কাক গ্ৰহণ কৰিব লাগে, সেইটো বাৰু। মই আপোনাক এতিয়া কৈ আছিলোঁ যে বিহুৰ সেই পৰিৱৰ্তনটো আহিলে যে ব্ৰিটিছ অহাৰ লগে লগে মঞ্চলৈ বিহুটো আহি গৈছিল, ব্ৰিটিছ অহাৰ লগে লগে প্ৰযুক্তিটো পিছত আহিছে, প্ৰযুক্তি আপুনি ৰেডিঅ' যেতিয়া আহিলে তেতিয়া প্ৰযুক্তিলৈ গ'ল, ৰেডিঅ' নথকালে কিন্তু আপোনাৰ শদিয়াত ৰচনা হোৱা বিহু নাম এটা বোকাখাত পাবলৈ 10 বছৰ লাগিব পাৰে। যেতিয়াই ৰেডিঅ' হ'ল তেতিয়াই গালেগৈ ৰেডিঅ'ত গৈ, মোৰে প্ৰাণেশ্বৰী মাজনী তোমাৰ হাতৰ গাহামে কাৰো, মোৰে প্ৰাণেশ্বৰী মাজনী খুৱাই কি নুখুৱাই, আৰু মোৰে পানেশ্বৰী মাজো, মই পানেশ্বৰীয়ে গাইছোঁ, সেইটো বিহুটো ফূৰ্তিহে আছিলে যে তোমালোকৰ ঘৰলৈ সদায় যাব পাৰোঁ মই, তুমি দিলে মৰমৰ মান, সেইটো মই ধুনীয়াকৈ গাব পাৰোঁ, হে তোমালোকৰ ঘৰলৈ গাব পাৰোঁ, আমাৰ চোতালত গাওঁতে তেনেকৈ নেগাইছিলে না, ৰেডিঅ'লৈ গুচি গ'ল বস্তুটো, প্ৰযুক্তিলৈ যোৱাৰ লগে লগে কিন্তু ভইচ সাধিত কণ্ঠ সাধিত কণ্ঠৰে গাবলৈ ধৰিলে, দীপালী বৰঠাকুৰে গালে, খগেন মহন্তই গালে, ভূপেন ৰুদ্ৰবৰুৱাই গালে, মানে ভূপেন হাজৰিকাই গালে, অলপ অলপ যেন পিউৰিফাইড, অলপ অলপ যেন পিউৰিফাইড, কিবা কিবি যেন আচল বস্তু যোৱা নাই আচল। এতিয়া আমি দুখ দিওঁ নতুন প্ৰজন্মক, কিন্তু নহয় দেই, মৃত্যুদেৱ মহন্তই ৰেকৰ্ড কৰিছিলে, সেইটো ডাঙৰ কথা, কিন্তু মৃত্যুদেৱ মহন্তই 45 চনত গ্ৰামফোন ৰেকৰ্ডখন কৰিছিলে, ডাঙৰ কথা যে বিহু ৰেকৰ্ড কৰিবলৈ গৈছে, যি সময়ত বিহুক মানে মান্যতাই প্ৰদান কৰা নাছিলে, সেই বিহু কৰিবলৈ গৈছে ডাঙৰ, সেইখন ৰেকৰ্ড মোৰ লগত আছে মৃত্যুদেৱ। এতিয়াহে কিন্তু আমি বিহুত
কি বিহু গাইছে কি নাগাইছে বেলেগ কথা, ঢোলৰ গৰ্জন ঠাইগান গিগেন ঠাকিগেন জিগেন ঠাক ঠাক ঠাকি জিগেন ঠাকিগানি, এই গুজৰণিটো পেপাৰ সেইটো এতিয়াই ভালকৈ শুনিবলৈ পাওঁ। আচ্ছা আপোনাৰ মই প্ৰযুক্তিয়ে এটা পৰিৱৰ্তন কিন্তু আনি দিলে, কি পৰিৱৰ্তন আনি দিলে, যে আগৰ বস্তুটো মৌখিক সম্প্ৰসাৰণ হৈছিলে, অৰেল ট্ৰেন্সমিশ্যন, মৌখিক মুখে মুখে, আৰু আহোঁতে কি হৈছিলে পৰিশোধিত হৈছিলে, এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ যাওঁতে মাজত যদি কিবা কিবি বেয়া বেয়া শব্দ আছিলে সেইখিনি পৰিশোধিত হৈছিলে। আৰু কিছুমান কথা আছিলে যে এইখিনি নেগাবি আকৌ দেই, এইখিনি চোতালত নহয় আকৌ, এইখিনি হাবিতহে, এতিয়া গাই যে মই সেই কথাটো গম, মই এবাৰ 75 চনত এটা বিহু নাম গাইছিলোঁ, সেইটো নেগাই মোক মানে কিলাকুটি মাৰি আঁতৰাই কৰি কৰি দিলে, এইটো মোক মা এইটো আছিলে হেমা মালিনী ধৰ্মেন্দ্ৰ পঢ়িছা নে প্ৰবন্ধ আজি, হেমা মালিনী ধৰ্মেন্দ্ৰ ধৰ্মেন্দ্ৰ কবলে পঢ়িছা নে প্ৰবন্ধ, প্ৰবন্ধ দেই, অ আজিকালিৰ ভাল পোৱা টকা পইচাৰ সম্বন্ধ, এই নেগাবি নেগাবি তাৰপিছতে চাওক, এই প্ৰযুক্তি অহাৰ লগে লগে, প্ৰযুক্তি অহাৰ লগে লগে এটা পৰিৱৰ্তন আহিলে, কিন্তু তাৰপিছতে 1952 চনৰ কথাটো যে কৈছিলোঁ, তেতিয়া কিন্তু মঞ্চলে বিহুটো আহিব, মঞ্চলে বিহু অহাৰ লগে লগে তাতো কিন্তু কিছু কিছু ধুনীয়া ধুনীয়া শব্দ আহিলে, বিহুলৈ হুঁচৰিত কৰিঅগ্ৰাফ আহিলে, কিবা কিবি আহিলে, পঁচাশীটো বৰ ডাঙৰ কথা এটা কৈছে, পঁচাশীৰ এটা যুগ খতম হৈছে, খতম বুলি কৈছো কি জানেনে, গ্ৰামোফোন ৰেকৰ্ডৰ যুগটো শেষ হৈছে, 1985 চনলৈকে মহেশ্বৰ বৰুৱাই ধৰক বাৰীত নেমু আছে নাই, আছে নেমু পকা নাই, বা ধনশ্ৰী পাৰ হৈ ঢুপুলি আহিলোঁ খগন মহন্তই গাইছে ইত্যাদি ইত্যাদি ভালেখিনি বিহু নামৰ ৰেকৰ্ড ওলাইছে, আৰু সেইখিনি 85-83 মানতে বিহু নাম গ্ৰামফোন ৰেকৰ্ডৰ যুগটো শেষ হৈছে, তাৰপিছতে কি আহিছে কেছেটৰ যুগটো আহিছে, আজি তাৰ কেছেটটো তাৰ আগতেই আহিছে, কিন্তু 79 79 চনমানত কেছেট আহিছে, তিনিচুকীয়া ৰয় মাৰ চাইকেল মাৰ্টে প্ৰথম কেছেটটো কৰিছে, আশী চনত কিন্তু আমাৰ সোমনাথ বৰা ওজা এটাই কেছেট কৰিছিলে, কি কৰিছিলে তাত এটা বিহু নাম মনত পৰিছিলে, অ' তই সৰু মাই মই আমি হৈছোঁ ডাং বৰলা বিয়া পতা নাই, এই এই কথাটো গাই তেতিয়া কিন্তু এইটো ইমান জনপ্ৰিয় হৈছিলে, ইমান মানুহে আদৰি লৈছিলে যে সোমনাথ বৰাৰ সেইটোৰ পৰাহে মোৰ মোৰ বিশ্বাস হয় হয়তো দেই, তেতিয়াহে ভাবিলে যে অঁ নহয় কেছেট কৰিব পৰা যায়, কেছেট কৰিব পৰা যায়, তেতিয়া বিহু নামৰ কেছেট কৰিবলৈ লৈছে, তাৰপিছতে যে নাই মিঠামাতে নোখোৱাই ভাল সেইদিনে নহ'ব, মানে ভাল পালে নহ'ব, চাহ খুৱাব লাগিব, চাহো দিব লাগিব, চাহ দিলেই নহ'ব লগত পিঠাও দিব লাগিব, পিঠা দিলেও নহ'ব লগত মিঠামাতো দিব লাগিব, এইখিনি কথা কৈছে, লগত মানে মাতটোৱেই নহ'ব লগত ছবিটোও লাগিব, গতিকে ছবিটো আহি গ'ল, অডিঅ' এণ্ড ভিডিঅ' চিডিলৈ আহিলে, চিডিলৈ আহিলে এটা কাহিনীৰ যোগেদি আহিলে, এটা বিহু নামচো সংগ্ৰহ কৰা হ'ল, আমাৰ পবিত্ৰ মাৰ্ঘেৰিটা মানস ৰবীন্দ্ৰনাথে এটা বৰ ভাল কাম এটা কৰিছিলে, তাত লিখিছে যে এই বিহু নামৰ সুৰটো কাহিনীৰ খাতিৰতহে কৰা গৈছে এনেকুৱা, এইটো মানে আপোনালোকে কিন্তু বিহু নাম বুলি নধৰিব, তাত বৰ ধুনীয়াকৈ লিখিছে কেছেটটোৰ ওপৰত, মই বাক্যটো পাহৰিছোঁ, দি থৈছে যে এইটো কিন্তু কাহিনীৰ খাতিৰতহে এনেকুৱা কৰা হৈছে, পবিত্ৰ মাৰ্ঘেৰিটা আৰু মানস ৰবীন্দ্ৰনাথ তেওঁলোকে কেতিয়াও এইটো ঘোষণা কৰা নাই এইটো বিহু গীত বুলি, তাত ধুনীয়া ধুনীয়া তাত হৈছে, তোৰ দৰে নাচনীক দেখি শ্ৰী কৃষ্ণই বাঁহী বজাইছিলে, কোৱা নাই কিন্তু কাহিনীৰ ক্ষেত্ৰত এনেকৈ কৰিছে, বাৰু সেইখিনি কথা আহি পৰিলে, এই এই সাতটাই আপোনাৰ পৰিৱৰ্তন হ'ল, মন কৰিছে নাই প্ৰযুক্তিত শেহতীয়াকৈ, আমি তাকে আপোনাৰ জানিব খুজিছোঁ আপোনাৰ অভিমত, এতিয়া বহুলোকে কয় বা নতুন প্ৰজন্মই বিহু বুলি ক'লে এতিয়া আৰু চোতালৰ বিহু দেখিবলৈ নাই, চহৰ অঞ্চল বহুত তাৰমানে এতিয়া বিহুটো নাইকিয়াই হ'ল, গ্ৰামাঞ্চলত ৰাইজে এটা নামঘৰত এটা খেলত 200 মানুহ থাকে, পদূলি পদূলি গৈ চোতালে চোতালে গৈ বিহু মাৰেগৈ, সেই পৰম্পৰাটো চহৰ অঞ্চলত নাই, এতিয়া আৰু বহু ল'ৰা ছোৱালীয়ে বিহু বুলি ক'লে টিভিত যিটো দেখে, টিভিত দেখাটো 1 নম্বৰ, টিভিত দেখাটো 2 নম্বৰ হ'ল কৰ্মশালা, এইটো খুব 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 ভাল বুলি কৈছোঁ, যে চোতালত বিহুটো নাইকিয়া হৈছে আহিছে লাহে লাহে, কিন্তু জাতিয়ে কিন্তু বিহুটো অকণো লৰক ফৰক হ'বলৈ দিয়া নাই দেই, আপুনি শুনি আচৰিত হ'ব, মৰাণৰ নিচিনা এখন ঠাইত আই ডু মিউজিক বুলি, তাত যোৱা বছৰ 5,000 ঢোল বিক্ৰী হৈছিলে,
ইত্যাদি। আর আপনি আচরিত হব যে এটা ঢোলর মালি এডালর দাম 100 টাকা হলে 5,000 ঢোলর মালি 100 টাকা হলে কি 5 লাখ মন করেছে। গগনা এটা যদি 30 টাকাকে হয় নয় 1,000 গগনা বেছিল 30,000, 2,000 বেছিলে 60,000, পালসার এখন কিনি লই গেছে গগনা বিক্রি করে। এটা এটা উদ্যোগলে পরিণত হয়েছে। আর গাঁত এটা কিন্তু আমার এখন বইছে টঙালি বইছে টঙালি বইছে এখানে কাম হয়েছে, এই অতি আশাব্যঞ্জক কথা এটা কর্মশালার যোগেদি রয়েছে। আর আপনি ডর কথা এটা কেছে যে সিডির যোগেদিয়ে বিহুটো এনেকা সাবলে শিকিছে, রাতি রাতে যে প্রযুক্তির মাজেদি যে সেই গান গাই থাকা দেখিছে, আমুক তামুকে গান গাই থাকা দেখিছে, সেইখিন শিকিছে। গান গাই থাকার পিছন নবপ্রজন্মে কে এইব নাগাবি ওই এনেকই কৈছে, কিন্তু আপনার ডেট চক ফেসবুকর চক টুইটার চক কিবা কিবি চক এইবিলাক কেলে গাইছে তহতে। এজনী ছোৱালীয়ে ধমকি দিছে এনেকুৱা বিহু নাম নাগাবি তহঁতে, এইবোৰ এনেকুৱা দৈত্যবোধক শব্দৰে নকৰিবি, এইবিলাক বেয়া কথা কৈছে, এইবিলাক এনেকৈ কৈছে, মাতি নিয়া হৈছে এইবিলাক নকৰিবি বুলি কৈছে। কিন্তু এটা কথা জাতিয়ে কিন্তু জানে কাক বৰ্জন কৰিব লাগে, কাক গ্ৰহণ কৰিব লাগে। আজিলৈকে জাতিয়ে পঢ়া নাই প্ৰথমে প্ৰণাম আয় সৰস্বতী, চাগে চলাবৰ দুবুৰা কথাই পহু চলাবৰ মিত, গাঁৱৰ বুঢ়া মতে ডাইন উঠে বা গাই যাওঁ বতৰত গীত, হাতী হেৰুৱালো লিহিৰি বনতে, ঘোঁৰা হেৰুৱালো ৰণত, পায়ু হেৰুৱালো সৰগৰ মুকুতা চোতালৰ ধুবুৰী মনত। আপুনি ডি ৱাই বিহুৰাণী বা কিবা কিবি চাওকচোন, তাত যিবোৰ বিহু নাম গাইছে বা যিবোৰ বিহুগীত গাইছে একেবাৰে যিবোৰ লীলা গগৈ বিহুগীতৰ বনঘোষাত আছে, বহাগী বনঘোষাত আছে, বনবেনুত আছে, ডিম্বেশ্বৰ নায়কত সেইখিনি গাইছে। গতিকে এইটো বৰ আশাব্যঞ্জক আৰু অতি সুন্দৰকৈ ঢোল শিকিছে। এইকেইটা লহৰীৰ চাপৰ, এইকেইটা হুৰালীৰ চাপৰ, এইটো কছাৰীৰ চাপৰ, এইটো চুটিৰ চাপৰ, এইটো খৰা চেও ল'ৰাই জানে আজিকালি, এইটোৱে না। আৰু গগনাৰ কথা বেলেগ, গগনাটো তেনেকৈ বজালে নহ'ব, টেন্টো টেন্টেওঁ টেন্টেওঁ টেন্টিটেওঁ টেন্টেওঁ শেষ হ'ব লাগিব চাৰিটা, কিট গিনি কিট গিনি কিট গিনি কিট তাক, এই যে শেষ হৈছে বাৰটো, গতিকে বাৰটো শেষ হোৱালৈকে শেষ হ'ব লাগিব। যদি আৰু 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 দীঘল কৰিছোঁ টেন্টেওঁ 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 টেন্টিটেওঁ টেন্টেওঁ, ইয়াত টেন্টিটো শেষ কৰিলে নহ'ব, কাৰণ ঢোল ঢোলটো কিট গিনি কিট গিনি কিট গিনি কিট তাক, সেইবিলাকো শিকিছে। চাপৰি বজাবলৈ শিকিছে, এক দুই তিনি এনেকৈ গৈছে, ওৱান টু থ্ৰী ওৱান টু থ্ৰী ওৱান টু থ্ৰী ওৱান টু থ্ৰী, টুটোত জোৰ পৰিছে, একত জোৰ নপৰে, এক দুই তিন এনেকুৱা নহয়, এক দুই তিন এক দুই তিন এনেকুৱা নহয়, ক্ষমতাটো তেনেকুৱা। কিন্তু ধাতিত্ব তা দিনা ধাতিত্ব তা দিনা এইটো ক্ষমতা, বিহুটো ক্ষমতা নহয়, বিহুটো কি এক দুই তিন এক দুই তিন কিট গিন কিট গিন, সেইটো কিট গিন কিট গিন কিট গিন, এইটো দুই নম্বৰটো সংগীতৰ ভাষাত গুৰুত্বপূৰ্ণ স্থান, মহত্বপূৰ্ণ স্থান, এইবোৰ ল'ৰাই শিকিছে ল'ৰাই শিকিছে, গতিকে সেইবোৰে হ'লগৈ গৱেষণা। গতিকে সেইখিনি ল'ৰাই বৰ ধুনীয়াকৈ শিকিছে, কৰ্মশালাত শিকাবলৈ মানুহ মাতি আনিছে, আমাকো মাতি নিছে, গতিকে মোক যেতিয়া শিকাবলৈ মাতি আনে মই আৰু কৰ্মশালাটো শ্ৰেষ্ঠ বুলি ক'বই লাগিব, কাৰণ ভুল যদি কোনোবাই শিকাইছে সেইটো পেলাই আহিলে কাৰো ক'বলগীয়া নাথাকে। বাৰু যি নহওক, আমি যথেষ্ট সময় বিহুৰ ক্ৰমবিকাশৰ বিষয়ে আলোচনা কৰিলোঁ আৰু আপুনি সুদীৰ্ঘকাল জীৱনৰ সুদীৰ্ঘকাল এই কামৰ সৈতে জড়িত হৈ আছে আৰু আপুনি আপোনাৰ অধ্যয়নৰ পৰা পাইছে যে প্ৰায় 7 প্ৰকাৰত মানে বিহুৰ ক্ৰমবিকাশক আমি ভাগ কৰিব পাৰোঁ, সেইবোৰ আমি আলোচনা কৰিলোঁ, গছৰ দস্তলৰ বিহু বা আপোনাৰ চোতালৰ বিহু, বৈষ্ণৱ ধৰ্ম পাছত হোৱা বিহু, ৰজাদিনৰ বিহু, সিংহৰ যিটো বিহু আছিলে, ইংৰাজসকল আহিলত, ইংৰাজসকল আহিলত যিটো বিহু, প্ৰযুক্তিগত বিকাশৰ ফলত আমাৰ শেহতীয়াকৈ আমাৰ উৎসৱ বিহু, তাৰ লগত আমি আলোচনা কৰিলোঁ যে ৰেডিঅ' বা এনেকুৱা ধৰণৰ কথা লাগে যে প্ৰযুক্তি কাহিনীৰ লগত যিটো আহিছে বিহু, মঞ্চ বিহু বহুতে বেয়া বুলি ক'ব খোজে, সেইবোৰ ভাল বেয়া কথা আমি আলোচনা নকৰোঁ, সেয়া আমি সময় হাতত, কিন্তু আমি কৰ্মবিকাশটো কৈছোঁ, কৰ্মবিকাশটো কৈছোঁ হয়, আমাৰ কৰ্মবিকাশটো কোনটো যিটো আমাৰ গাত লাগে তেতিয়া আমি ভয় খাওঁ, ইভলিউশ্যনটো গাত নালাগে, ৰাতি বিহু নাইকিয়া হ'বলৈ 150 বছৰ লাগিছিলে, এটা এটা পৰিৱৰ্তন যেতিয়া 10 মিনিটত হৈ যায়, আজি বিহু নামতে আজি গাই দিলে প্ৰযুক্তি হোৱাৰ গোটেই সদিয়াৰ পৰা ধুবুৰীলৈকে নহয় আমেৰিকাৰ পৰা একদম লণ্ডনলৈকে একেদিনাই শুনিলে, তেতিয়াই ভয় লাগি গ'ল, এইটো কি হ'ল বস্তুটো, এইযোৰ হোৱা নাছিলে, সেই আগতে পৰিশোধন হৈ আহি আছিলে, পৰিশোধন হৈ যি নহওক, আমাৰ নতুন প্ৰজন্মই বিহুৰ ক্ৰমবিকাশৰ সম্পৰ্কে যিখিনি কথা জানিব লাগে বা জনাটো উচিত বুলি আমি ভাবোঁ, সেই কথাখিনি আপুনি জনালে, আপোনাক আন্তৰিক ধন্যবাদ। আকৌ যেতিয়া আমি পুনৰ লগালগি হ'ম তেতিয়া বিহু সম্পৰ্কে বা আপুনি গৱেষণা কৰি পোৱা ফচল সম্পৰ্কে। আৰু এটা কথা কৈছোঁ যে আমাৰ তাহানি বিহুৰ আজিৰ দিনৰ পাৰ্থক্য বুলি যদি কোনোবাই কয় নহয়, তাহানি বিহু মানে কোন চনৰ কথা কৈছে, 1228 নে 1449 নে 1826 নে, তাহানি মানে 1950 চনৰ কথা ক'ব পাৰিম, বাৰু ঠিক আছে। আমি আকৌ যেতিয়া লগালগি হয় বাকীবোৰ কথা পাতিম, পাতি আজিলৈ আমি আমাৰ কথোপকথন ইমানতে সামৰিছোঁ, ধন্যবাদ ধন্যবাদ।